বহুত টকাও ইয়াতে মানে তাহাঁত মানে উদ্দল কৰিছে এই মানে ৰাস্তাৰ নামত গতিকে কিমানখিনি তেওঁলোকে কাম কৰিলে কিমানখিনি তেওঁলোকে নিজৰ সংগ্ৰহ কৰিলে আত্মঘাত কৰিলে গতিকে এইখিনি ওলাই যাব পৰ্যায়ক্ৰমে কিন্তু এইখিনি ক'ব বিচাৰোঁ যে তিনিটা যে আমাৰ স্কীম ধৰা হৈছিলে সেইটো হ'ল আমাৰ চবেদ আলিৰ পৰা ছবেদ আলী হাউজৰ পৰা মুজিবুৰ ৰহমান হাউজলৈকে আৰু এটা আছে আব্দুলাহি হাউজৰ পৰা গাজিবৰ ৰহমান হাউজলৈকে আৰু গাজিবৰ ৰহমানটো আব্দুল গভুৰ হাউজলৈকে ত' ৰাস্তাৰ কাম তো ইমানখিনি ৰাস্তাই কাম কৰোঁতে একৈছ লাখ একৈছ লাখ সত্তৰ হাজাৰ নিয়াৰবাউট এনেকুৱা হ'ব ইমানখিনি টকা যিহেতু ফাণ্ডত স্কীমত আহিছিল ক'লে গ'লে পঞ্চাছৰ পৰা ষাঠি হাজাৰ টকা মাত্ৰ কাম কৰিছে দহৰ পৰা পোন্ধৰ লাখ টকা উলিড উদ্বল কৰিছে আমি জনামতে সমস্যা মানে আমার যখন লৰা ছী আছে বা ছাত্ৰী আছে স্কুল স্কুলের সময় যেতে স্কুলও যায় কেয়াবা এনেকা হয় যে এক্সাম আছে কিন্তু পানির কারণে নিজের অবরকানি আছে তিতি কিনে আগেও ঘর্ম হবলগা হয় কারণ এক্সামটাই বাতিল হবলগা হয় এনেকা সমস্যা থাকা সত্ত্বেও আমার আটান্নং বর বরবেডেগাঁও প্রজর সভানেত্রী রাবিয়া খাতুন ডাঙরিয়ানি কি করে আছে এতিয়া সাংসদ আব্দুল খারুক ডাঙরিয়ার হোমজীপি হয় গতিকে এই হোমজীপি যদি উন্নয়ন করবেন তেনে কি উন্নয়ন করব সে মোৰ প্রশ্ন বিধায়ক জানাইছো অলরেডি জানার পিছনে তেওঁলোকে তেখেতেও কোনো কানাহাট দিয়া নাই আমাক গুৰুত্ব দিয়া নাই যে এনেকুৱা এটা পৰিস্থিতি আমাৰ সন্মুখীন হ'বলগীয়া হৈছে বা এনেকুৱা পিছপৰা অঞ্চলত আমি বসবাস কৰি আছোঁ গতিকে এইটোৰ জৰিয়তে মই জনাব বিচাৰিছোঁ যে আপোনালোকক অনুৰোধ কৰিছোঁ যে এবাৰ হ'লে আপুনি আপোনালোকে চাই যাওক পৰিস্থিতি তেওঁলোকে মানে কেনেকুৱা পৰিস্থিতি হৈ আছে আপোনালোকে এবাৰ খোজকাঢ়ি চাওক কেনেকুৱা লাগে আমি গোটেইবিলাক লগ হৈ তিনিটা মূৰ্তি দা কৰিছোঁ সাংসদ আব্দুল খালেকৰ আৰু ডক্টৰ হাফিজ ৰবী ৰবিকুল ইছলাম এম এল এ আৰু আমাৰ পঞ্চায়ত প্ৰতিনিধি ৰাবিয়া খাতুন ত্ৰিছ চল্লিছ বছৰ হৈ গ'ল আমাৰ ইয়াতে ইমান সমস্যা ক'বলৈ গ'লে অসমৰ ভিতৰত জৰাজনীয় হৈ আছে এইখন ঠাই জনীয়া সমষ্টিৰ ভিতৰত এক নম্বৰৰ পজিশ্যন পাব এনেকুৱা ঠাই আমাৰ স্কুলৰ ল'ৰা ছোৱালীটো যাবই নোৱাৰে আমি চত মাহ লৈকে আমাৰ পানী পানীত যোৱা অহা কৰিব লাগে একদম তিতি কাপোৰ চাপোৰ তিতি যাব লাগে স্কুলৰ ল'ৰা ছোৱালী খুব জ জৰাজনীয় সমস্যাত ভুগি আছোঁ আমি কিন্তু ৰাস্তা ঘাটবিলাক ওপৰৰ পৰা চেন চেন হয় পঞ্চায়তত আহে কিন্তু ইয়াত কাম নকৰে তিনিটা বৰ্ড লগা হৈছে আপোনালোকে চাব পাৰিব তিনিটা বৰ্ড লগা হৈছে কাম কাম নকৰে ত্ৰিছ চল্লিছ গাড়ীমান মাতি পেলাই কমচে কম দহ লাখ টকা উদ্বল কৰিছে গতিকে আমাৰ ইয়াত খুব জৰাজনীয় সমস্যাত ভুগি আছোঁ আমাৰ ৰাইজবিলাকৰ ৰাস্তা ঘাট নহয় আমি যাব নোৱাৰোঁ এতিয়া আপোনালোকে চালে এতিয়া কিমান জৰাজনীয় হৈ আছোঁ আমাৰ ল'ৰা ছোৱালী মহিলাবিলাকে আহিব নোৱাৰে বজাৰত যাব নোৱাৰে স্কুলত যাব নোৱাৰে আমি সদায় পানী পানীটো খোজকাঢ়িব লাগে দুটা ৰাস্তা আছে আমি কিমান বাৰ কমপ্লেইন দিছোঁ আমাৰ ৰাইজবিলাকে এনেকুৱা হৈ গৈছে মানে এটা ঘৰুৱা কথা আছে নে চোন খাই গাল পুৰি দৈ দেখি ভয় কৰে এনেকুৱা ভাৱ হৈ গৈছে আমাৰ ইয়াত ৰাইজবিলাক সচেতন কিন্তু কেতিয়াও মানে নিউজ লাইভক মাতা নাই তাৰমানে আমাৰ পঞ্চায়তবিলাক প্ৰতিনিধিবিলাক আশা দি থাকে তোমালোকে নিউজ লাইভক মাতিব নালাগে আমি ৰাস্তা ঘূৰিম খণ্ডৰ অন্তৰ্গত এয়া ৰুপছি বলক উন্নয়ন খণ্ডৰ আব্দুল খালেক যেতিয়া প্ৰথমবাৰ এম পি এল এম এল এৰাই থিয় হৈছিল তেতিয়া মানে সি আহিছিল আহি মানে প্ৰতিশ্ৰুতি দিছিল ৰাস্তা ঘাট কৰিম ৰাস্তা ঘাট আমাৰ গাঁৱৰ ৰাস্তা ৰাস্তা ঘাট কৰিম সি একবাৰ জিকিলে জিকাৰ পিছত মানে আমাৰ ইয়াতো নাহিলে একদম খবৰ নোহোৱা ননয় একদম আমাৰ চিন্তা চিন্তা নহয় একদম বাদ দিয়ে আৰু আপোনালোকে চাওক এইখন এল পি স্কুল দক্ষিণ কালি এল পি স্কুল থাকক কেনেকুৱা ৰাস্তা ঘাট একদম ল'ৰা ছোৱালী সৰু সৰু কোন কোন ল'ৰা ছোৱালীয়ে খোজ কাঢ়ি যাব লাগে ভিজি যাব লাগে কেতিয়াবা মৃত্যুৰ মুখতো পৰিব লগা হয় এনেকুৱা অৱস্থা হৈ যায় কান্দোলাবাসী ৰাইজক লগত লৈ আমি সাংসদ আব্দুল খালেক ডাঙৰীয়া বিধায়ক হাবিছ ৰফুল ইছলাম ডাঙৰীয়া আৰু আমাৰ পঞ্চায়ত সভানেত্ৰী ৰাবিয়া খাতুনৰ ৰাভিয়া খাতুনৰ আমি প্ৰতিমূৰ্তি ডা কাৰ্যসূচী হাতত লৈছোঁ এইকাৰণেই লৈছোঁ যে ৰাভিয়া খাতুন হা পঞ্চায়ত প্ৰতিনিধি হ হোৱা সত্বেও এখেতে আমি দেখা পাইছোঁ যে এই দক্ষিণ কান্দুলাবাসীৰ সমস্যা দেখুৱাই তেখেতসকলে স্কীম বা হে যেসকলে বাজেট দৰে বা কিবা কাম কাম দেখুৱাই এই কামবিলাক দেখুৱাই সম্পূৰ্ণ টকা আত্মহাত কৰা আমি ইতিমধ্যে লক্ষ্য কৰিছোঁ তথ্য আৰ টি আই কৰিছিলোঁ আৰ টি আইৰ তথ্য তথ্যত আমি পঢ়ৰ পঢ়লৈ আহিছোঁ ভয়ংকৰ তথ্য আমি দেখা পাইছোঁ যে এখেতসকলে ফ'ৰ্টিন ফাইনেন্সৰ নামত বিল বছৰত দেখা পাইছোঁ কেৱল মাত্ৰ হে বোৱা জাল চহী কৰি হে বোৱা চহী বা জাল চহী কৰি এখেতসকলে সম্পূৰ্ণ টকা আত্মহাত কৰা আমি লক্ষ্য কৰিছোঁ এই ক্ষেত্ৰত আমি ফিউ উন্নয়ন উন্নয়ন খণ্ড বিষয়াক আমি অৱগত কৰিছোঁ আমি লিখিত কমপ্লেইনো কৰিছোঁ আমি যোৱা তেইছ যোৱা তেইছ তাৰিখত আমি লিখিত কমপ্লেইন কৰিছোঁ উন্নয়ন খণ্ডৰ বিষয়ে আমাক প্ৰতিশ্ৰুতি দিছে যে এক সপ্তাহৰ ভিতৰত এক সপ্তাহৰ ভিতৰত তদন্ত উচিত তদন্ত কৰি বিহুত ব্যৱস্থা ল'ব বুলি আমাক কথা দিছিল কিন্তু আজিলৈকে আমি দেখা নাই যে তেখেতসকলে কিবা হা যে তদন্ত নামত এটা ভৰি আগবঢ়াই দিয়াটো আমি ইতিমধ্যে আজি পৰ্যন্ত আমি দেখা নাই অঁ বি ডি অ'ৰ ভূমিকা ৰহস্যজনক এখেতক আমি কমপ্লেইন কৰাৰ সময়তো আমি লক্ষ্য কৰোঁ যে অফিচত গ'লে কমপ্লেইন কৰোঁ আমি যে পঞ্চায়ত প্ৰতিনিধিসকলৰ বিৰুদ্ধে মনটো এনেকুৱা কৰি থাকে যে মন বোধ হয় যে হে ইয়াৰ বিৰুদ্ধে সেয়া কমপ্লেইনটো কৰিছোঁ নেকি আমি ৰেচপন্স নিদিয়ে আমি কমপ্লেইন কৰিবলৈ যাওঁতেও আমাক ৰেচপন্স নিদিয়ে কথা কমপ্লেইন কৰোঁ কমপ্লেইন ৰাখি দিয়ে কিন্তু এখেতে আমি দেখা পাওঁ যে কেৱল মাত্ৰ আমি দেখা পাওঁ যে কাৰ্যালয়লৈ আহে আৰু কাৰ্যালয়ৰ পৰা কিবা এটা হে যে কাণ কাণ পৰা দি দিয়ে হে এখেতে গুচি যায় কিন্তু তদন্ত ন আমাক বেঘো ঘোষণা কৰি থাকে তদন্ত এতিয়ালৈকে হোৱা নাই টকা লেনদেন লোৱা বুলি আমি ইতিমধ্যে আমাৰ সন্দেহ হয় কিন্তু লৈছেনে নাই আমাৰ তাতো প্ৰমাণ নাই কিন্তু আমাৰ সন্দেহ হৈছে যে এখেতে ইয়াৰ লগত জড়িত যাৰ যাৰ ভিত্তিত নেকি তদন্তবিলাক নহয় আৰু আপুনি এটা বস্তু লক্ষ্য কৰক দক্ষিণ কাণ্ডুলবাসী ৰাইজৰ সমস্যাটো আপোনালোকে লক্ষ্য কৰক যে আজিৰ দিনত বানপানী নাই কিন্তু তথাপিও আমি আজি অহা যে ঘৰত ঘৰত যাওঁতে আমি দেখা পাওঁ যে সেয়া পানীৰ মাজতে খোজকাঢ়ি খোজকাঢ়ি আমাৰ ঘৰত যাবলগীয়া অৱস্থা হয় ঠাণ্ডাৰ দিনতো আমি লক্ষ্য কৰোঁ যে আমাৰ পানীৰ মাজত দি গৈ কিনে আমাৰ স্কুলত যাবলগীয়া অৱস্থা হয় ছাত্ৰ ছাত্ৰীসকলৰ আৰু আমাৰ এই কান্দুলাবাসী ৰাইজৰ এই ৰাস্তাটো সম্পূৰ্ণ কৰিব লাগিব অন্যথা কিন্তু আমি এহে যে পঞ্চায়ত কাৰ্যালয় গ্ৰহণ কৰিবলৈ বাধ্য হ'ম